বন্ধ কৰা সঁচাকৈ আহিবনে দেৱতা প্ৰাণ সঁচাকৈ আহিবনে বাৰু নিজ পৃথিৱীৰ উপস্থিত ৰক্ষ সমাজকে বিলাব পাৰি শক্তি কোৱা না কেতিয়া আহিব পাৰিব সেই পৰমা সুহদিন চাপিল ওচৰ ৰাজ্যকৰ উদ্ধাৰৰ হেতু সুবৰ্ণ লংকা ভগৱান ধন্য ধন্য পৰমা সুন্দৰী ধন্য বিভীষণ ধন্য ধন্য লংকাৰ যত মনে আছে সন্তান ধন্য পিতা জননী লংকাৰে বাজিলে পুত্ৰ পিতা আহিছ তৰণী তই ঠিক সময়তে ভাবিলিনে দেৱতাক বাৰু কৰিলিনে দেৱতাৰ নাম উচ্চাৰণ দেৱতা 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 বহুত এই ফুলত দৌৰিম নেকি মই এতিয়া ফুলত দৌৰিম নেকি মই যে ধৰাখনত চেলেং চাই থৈছোঁ এই বিৰবাহুকো হেল্প কৰিলেও হয় চেলেং ধৰিব লাগে ব্ৰইলাৰ আছে চেলেং ধৰিব লাগে নেকি চেলেং ধৰিব লাগে নেকি অঁ হ'ব মই চিৰদিন থাকিব মুকলি অবোধ বালক নহয় দেৱতা মোৰ ইমান নিষ্ঠুৰ পূজা যদি ভক্তি ভাৱে দেৱতাৰ নতুন চৰণ দুষ্ট যদি ভগৱান নিজে ধন্য হ'ব যত পূজা কৰ নলবা দুনাই এই দেৱতাৰ নাম কলংকিত দেৱতা সমাজ যাওক গলাৰ খাতলে কৈও শ্ৰেষ্ঠ তুমি জন্মদাতা পিতা মোৰ তুমি মই আৰু বহু জন্মদাত্ৰী মাতৃজননী পুত্ৰ তুমিও জননীৰ আহা নিৰ্বাচী দিয়া দুষ্ট হলুকৈ তোমাৰ ভক্তি তোমাৰ দৰে পুত্ৰ ৰত্ন পাই সঁচাকৈ আনন্দিত মই কিন্তু বাছা শ্ৰীৰামচন্দ্ৰ জগতৰ পিতা শুনা কি অমিয়া বচন সৰ্বল অমিয়াখন